নমস্কার, জীৱন আশা চেনেললৈ স্বাগতম জনাইছোঁ। আজি মহাষ্টমী আৰু নৱমী হ'ব। অষ্টমীত মা মহাগৌৰী আৰু নৱমীত মা সিদ্ধিদাত্ৰীক পূজা কৰা হয়। ভক্তৰ মনোকামনা পূৰ্ণ কৰে। মা মহাগৌৰীক পূজা কৰিলে ৰাহু গ্ৰহৰ পৰা মানে ৰাহু কবলৰ পৰা মুক্তি পায়, ৰাহুৰ কাৰণে ভাল। আৰু মা সিদ্ধিদাত্ৰীক পূজা কৰিলে কেতুৰ কাৰণে ভাল। এনে আৰু এনেকুৱা উপায় আছে, এই উপায়সমূহ কৰিলে ৰাহু আৰু কেতুৰ কুদৃষ্টিৰ পৰা বাচিব, লগতে বহুত মানে আপোনাৰ জীৱনৰ নানান সমস্যাৰ পৰা সমস্যাবোৰ অন্ত হ'ব। আপোনাৰ জন্মকুণ্ডলী যদি ৰাহু কেতু দুৰ্বল আছে, এই উপায় আপুনি নিশ্চয় কৰক, কিয়নো ৰাহু কেতু দুৰ্বল থাকিলে জীৱনলৈ বহুত সমস্যা আহে, বেমাৰৰ লগতে টকা পইচাৰ হানি হয়। সেয়েহে আজিৰ দিনটোৰ ভিতৰত এই উপায়সমূহ নিশ্চয় কৰক। বন্ধু বান্ধৱীসকল, মই এই উপায়খিনি কোৱাৰ আগতে আপোনালোকক অনুৰোধ কৰিছোঁ, মোৰ চেনেলটো যদি চেনেললৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা সেই বেল আইকনটো প্ৰেছ কৰি থ'ব। আকৌ ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। তেনেহ'লে এতিয়া আহোঁ ভিডিঅ'টোৰ মাজলৈ। বন্ধু বান্ধৱীসকল, আপোনালোকে এখন থাল ল'ব, যিকোনো থাল, বাতি ল'লেও হ'ব, যিকোনো বাতি ল'লে, কাঁহৰ থাল হ'লে ভাল কিন্তু। আৰু তাতে গোটা চাউল ল'ব, উপচি কৰি ল'ব, মানে মই ভিডিঅ'টো দেখাবৰ দৰে ওখ কৰি মানে পাহাৰৰ নিচিনাকৈ গোটা চাউল ল'ব, ভঙা চাউল নল'ব। 100 টকাও ল'ব তাৰ ওপৰতে, চাউলৰ ওপৰতে। যদি 100 টকা নাই তেনেহ'লে 11 টকা ল'লেও হ'ব, কিন্তু 111 টকা ল'লে বেছি ভাল। তাতে 9টা লং ল'ব, লংকেইটা একেবাৰে ফুল লং হ'ব লাগিব, ভঙা চিঙা নহয়, পুৰঠ লং লাগিব মানে। আৰু 9টা পুৰঠ ইলাচি, সেউজীয়া ইলাচি, ক'লা ইলাচিটো নল'ব। ওচৰতে এগছি চাকিও জ্বলাব, ঘি চাকি বা তেল চাকি হ'লেও হ'ব, যি চাকি লয় আপুনি। তাৰপিছত মহাগৌৰী মন্ত্ৰ জপ কৰিব পাৰে। যদি আপোনাৰ নাই তেতিয়াহ'লে মোবাইলত চাৰ্জ কৰি দিবচোন, মহাগৌৰীক ভাবিলেও হয়, চাৰ্জ কৰিলেই পাব। মহাগৌৰী মন্ত্ৰ বুলি মাৰি দিলে চাৰ্জ কৰি চাপাৰি মন্ত্ৰটো লগাই অলপ শুনিব, শুনিলেহে ভাল। তাৰপিছত আপোনাৰ মনৰ কথাখিনি ক'ব, যি আপুনি বিচাৰে তাক ক'ব। মা মহাগৌৰীৰ ওচৰত ক্ষমা ভিক্ষাও মাগিব, নজনাকৈয়ে হওক কিবাটো ভুল বা পাপ কৰিছিল তাৰ বাবে ক্ষমা খুজিব, গোটেই পৰিয়ালটোৰ কাৰণে ক্ষমা খুজিব, নিজকে নিজে সমৰ্পিত কৰিব, আপোনাৰ মনৰ ইচ্ছা যেন পূৰণ কৰে। তাৰপিছত আপুনি উঠি আহিব, নিজৰ কৰিবলগীয়া কামখিনি কৰিব আৰু চাকিটো জ্বলি থাকিবলৈ দিব। অন্য কিবা মাৰ চৰণত ফুল ভোগ আপোনাৰ ইচ্ছা অনুসৰি দিব। চাকি যেতিয়া নুমাই যাব তেতিয়া আগবঢ়োৱা চাউলখিনি খোৱা চাউলৰ লগত মিক্স কৰি দিব। লং ইলাচিখিনিও নিজৰ পৰিয়ালক সকলোকে খাবলৈ দিব, অলপ তাৰে বনাই খাব চাউল আৰু খোৱাৰ কামত ব্যৱহাৰ কৰিব, নিজৰ ঘৰৰ খোৱা বস্তুৰ লগতে থৈ দিব, আনক দিব নালাগে এইখিনি বস্তু। 111 টকাটো বা 11 টকাটো যিটো আপুনি আগবঢ়াইছিল, সেই টকাটো আপুনি নিজৰ মণিবেগত নহ'লে আপুনি টকা থোৱা জেগাত থৈ দিব, য'ত আপুনি টকা পইচা থয়। আৰু যদি ভোগ লগায় তিলৰ বা আৰু নাৰিকলৰ ভোগ লগাব লাগে, তিলৰ লাড়ু দিলে ভাল, পিছত সকলোৱে মিলি খাব লাগে। যদি দান দিব বিচাৰে আপোনালোকে নিজৰ ইচ্ছা অনুসৰি দান দিব পাৰে, কিন্তু ঘৰত পূজা নকৰিলেও মন্দিৰত গৈ হ'লেও এটা নাৰিকল মাৰ চৰণত নিশ্চয় দিব। এইখিনি কাম আপুনি পুৱাৰে পৰা ৰাতিলৈকে যিকোনো সময়ত কৰিব পাৰে, বেছি ৰাতিলৈ নথ'ব, সন্ধ্যাৰ পাছলৈ নথ'বই প্ৰায়, কাৰণ নৱমী পৰিবগৈ, নৱমীটো আজিয়েই। নৱমীলৈ, নৱমীৰ দিনা কোনো কন্যাক যদি গহনা দান দিয়ে পুণ্য হ'ব, ৰঙা ৰঙৰ ক্লিপ খাৰু বা এনেকুৱা টাইপৰ ৰিবন মূৰত পৰা বা চুন্নি এনেকুৱা বস্তু দান দিব পাৰে। কোনো দুখীয়াক আপোনাৰ ইচ্ছা অনুসৰি দান দিব পাৰে, কিন্তু প্ৰসাদ যি আপুনি ভোক লগাইছে দান হিচাপে নহয়, মিলিজুলি সকলোৱে খাব, খাই দিব। পশু পক্ষীক আহাৰ দিলেও পুণ্য হয়, আজি দিনটোৰ ভিতৰত কোনো পশু পক্ষীক আহাৰ দিব। মা গৌৰীক বিশ্বাস, শ্ৰদ্ধা, ভক্তি আৰু শুদ্ধ মনেৰে এগছি চাকি জ্বলালেও মা সন্তুষ্ট হ'ব। অবিবাহিতা কন্যাই ভাল মন পচন্দ বৰ পাবলৈ মা গৌৰীক ভক্তি কৰক, মন পচন্দ বৰ নিশ্চয় পাব, পূজা কৰিব ভক্তি মনেৰে, নিশ্চয় আপোনাৰ মনোকামনা পূৰ্ণ হ'ব। অপায় অমংগল বাধা বিঘিনি অভাৱ অনাতন এই সকলোখিনি আপোনাৰ দূৰ হৈ যাব, মনৰ ইচ্ছা পূৰণ হ'ব। বন্ধু বান্ধৱীসকল, যদি ভিডিঅ'টো ভাল লাগিছে
লাইক শেয়ার আর কমেন্ট করব এনেকা ভিডিও মই আগলো একো আহিম আজিলো এইছো নমস্কার।